বাবে মাও তোৰ বাবে কবিতা এটা লিখিবলৈ বহি হাতত কলম তুলি লৈছো থমকি ৰৈছো মা বুকুৰ তেজ ঢালি ঢালি তোৰ বাবে যিয়েই নিলিখো কিয় সকলো কম হৈ যায় চাচোন চা চাওঁতে চাওঁতে সময়বোৰ কেনেকৈ পাৰ হৈ গ'ল মই তোৰ কণমানিটোৰ পৰা আহি আহি ইমানটো ডাঙৰ হৈ পৰিলো চকুৰ পলকতে তোৰ চকুৰ সন্মুখতে মাও তোৰ ঢুলঢুলীয়া চকুজুৰিৰে আজিকালি মোলৈ চাই চাই তই কি ভাবি থাক তই মোলৈ তেনেকৈ চাই থাকিলে মোৰ বৰ অসহায় যেন লাগে মা গাখীৰত সেন্দুৰ মিহলালে যি ৰং লয় সেই ৰঙৰ দৰে তোৰ দেহাটো লাহে লাহে হেতা হৈ ক'লা হৈ পৰিল মা চাচোন মা হাতৰ তলুৱাত মুঠি মাৰি ধৰা শুকান বালিৰ দৰে সময়বোৰ কেনেকৈ সুলকি পৰিল আমাৰ জীৱনৰ পৰা মই যে ক'ৰবাত হেৰাই যাম বুলি মোক যে কোনোবাই ধৰি লৈ যাব বুলি বুকুতে যে সুমুৱাই ৰাখিছিলি তই আৰু তোৰ দীঘল কিচকিচিয়া ক'লা চুলি কোচাত কেতিয়াবা আউলি বাউলি কৰি মোক যে ভয় খুৱাই তোৰ বুকুতে সুমুৱাই লৈছিলি তোৰ বুকুৰ ক'তো নোপোৱা মা গুণটো ক'ত পাম মই আকৌ তই যদি হেৰাই যাও সাৰ কপোৱা শীতত দুকমুকালিতে শুই উঠি কপি কপি যে চোতাল সাৰিছিলি গ্ৰীষ্মত নিজে গৰমত দহি দহিও বিচনীৰে বিচি বিচি আমাক যে শুৱাই থৈছিলি মা আমি তিনিজন ভাই ককাই খুৱাই বোৱাই নিৰোগী কৰি ৰাখিবলৈ যত্ন কৰোঁতে কৰোঁতে তইচোন নিজেই খাবলৈ পাহৰি গৈছিলি মা আমাৰ অকমান গাটো বেয়া হ'লে তই যে অস্থিৰ হৈ পৰিছিলি আমাৰ এই হাঁহিটোৰে তই যে জি থাকিবলৈ শিকিছিলি মা এতিয়া ৩০ৰ দেউনা পাৰ হৈ আহি আহি মাজবাটত থমকি ৰৈছো মা তোৰ বুকুৰ কঁপনিটো মাজে মাজে মোৰ বুকুৰ ভিতৰতে শুনিছো তোক যে একো এটাই দিব পৰা নাই মা অথচ তোৰ দুহাতত আমালৈ মুঠি মুঠি ইমানবোৰ পোহৰ মাও তোৰ বাবে কবিতা এটা লিখিবলৈ বহি হাতত কলম তুলি লৈছো থমকি ৰৈছো মা বুকুৰ তেজ ঢালি ঢালি তোৰ বাবে যিয়েই নিলিখো কিয় সকলো কম